কি ফুল ধৰিব পাৰিছনে বাৰু নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকলে প্ৰথমবাৰ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব আজি মই আপোনালোকক আমাৰ এই এখন পাচলিৰ বাগিচা সৰু বাগিচা কি কিনো আছে ইয়াত আপোনালোকক দেখুৱাম আৰু আমি কি কি সাৰ দিওঁ ইয়াতে ক'ম আপোনালোকক চাই থাকিব শেষলৈকে ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আমাৰ ঘৰৰ পাচলিবোৰত আমি একো তেনেকুৱা সাৰ ব্যৱহাৰ নকৰোঁ ইয়াত কেৱল গোবৰহে দিছে পেহীয়ে আৰু এই পাচলিবোৰ চব পেহীয়ে কৰা পেহীৰ কাৰণে ঘৰতে এইবোৰ সেউজীয়া পাচলিবোৰ খাই থাকিবলৈ পাওঁ এতিয়া মানে একো পাচলি তেনেকুৱা কিনিবলগীয়া নহয় চব ঘৰৰে পাচলি তাৰপিছত এইফালে অকণমান আছে মূলা চবৰে অলপ অলপ আছে আমি তিনিজনীহে মানুহ পেহী ছোৱালী আৰু মই খুব ধুনীয়াকৈ হৈ যায় এই পাচলি তাৰপিছত এইফালে পালেং শাক আছিলে পালেং শাকবোৰ বেয়া হৈ গ'ল সোনকালে তাৰপিছত আৰু ইয়াত দি এয়া লফা শাক লফা শাক দুসাঁজমান খালোঁ বাৰু এতিয়া চবতে আমি গোবৰে দিছোঁ এয়া লফা শাক তাৰপিছত এইফালে আছিলে খুতৰ শাক এইবোৰ এতিয়া গুটি ওলাই গ'ল গুটি ওলালে খাবলৈ বেয়া হয় ইয়াতো আছে মূলা মূলাবোৰ এই অলপ অলপ ডাঙৰ হৈছে দুটামান তাৰপাছত এইফালে আছে লাই শাক লাই শাক খুবেই প্ৰিয় মোৰ ভাজিয়ে খালেও ভাল লাগে চাটনি বনাই খালেও ভাল লাগে আৰু হাঁহৰ মাংস আৰু লাই শাক সকলোৱে চাগে খাই ভাল পায় তাৰপিছত গাহৰিৰ লগতো খায় লাই শাক যেনেকৈ দিয়ে তেনেকৈ খাই ভাল লাগে এয়া হ'ল লাই শাক তাৰপিছত এইফালে অকণমান আছে এয়া পালেং শাক ইয়াৰ পাতবোৰ নিওঁ তাৰপিছত এইফালে আছে ডাংবডীৰ নিচিনা হয় এইটো আমি ঘেগেৰা মাহ বুলি কওঁ আপোনালোকে চিনি পাই নাই বাৰু এয়া দেখিছে এয়াও লাগিছে এয়াও খাইছোঁ এয়া বহুত লাগিছে বাৰু তাৰপিছত এইফালে জলকীয়াজোপা আছে আৰু এয়া ভুল দেখিছে একেবাৰে থুপি জিকাৰ দৰে এবিধ আছে সেয়াও লাগিছে তাৰপিছত এইখিনিত আছে এটা এয়া তাৰপিছত এইফালে আছে নহৰু নহৰু তিনিহাৰি দি থৈছে এইফালে আছে আলু কি ফুল ধৰিব পাৰিছেনে বাৰু বৰ ধুনীয়া লাগিছে মাজৰ কলিটো হালধীয়া আৰু এইফালে বগা এয়া হৈছে আলুৰ ফুল আগতে আলুৰ ফুল দেখা নাছিলোঁ বাৰু আলু দি থৈছিলে তিনিহাৰিমান এইখনেই হৈছে আমাৰ সৰু পাচলি বাগিচা সেউজীয়া পাচলি
তারপরে এফালে অমিতা গছ আছে, দেখা মজাই বেলেগ। এফালেও লাগিছে লাও, দেখিছেনে? এয়া যোৱা বছৰ যিবোৰ লাও লাগিছিল সেইবোৰ অকণমান দীঘলীয়া আছিলে, এইটো অকণমান কিবা থুপুকা নিচিনা। টেকেলি লাও, লাও লাগিছে। এইটো আৰু এসপ্তাহমান হ'লে খাবই পৰা হ'ব। যোৱাবাৰ বেঙেনা বহুত বেছি লাগিছিলে, এইবাৰ খৰুৱা বেঙেনা এজোপাই আছে, দুই তিনিটা লাগিছে। তাৰপিছত বগা বেঙেনা আছে এজোপা। মুঠৰ ওপৰত ঘৰৰ পাচলি খোৱা মজাই বেলেগ। খৰাহী এটা লৈ আহোঁ, কি কি পাচলি লাগে। পাচলিটো এতিয়া অমিতা আৰু এই ডাক ঘেগেৰা মাহ, ভোল, এনেকৈ আছে। এইবোৰ শাকবোৰ, এয়া সেউজীয়া শাকবোৰ, খুতৰা বিচাৰিলেও পাওঁ। লাই, লফা যি লাগে ইয়াতে অলপ অলপ আছে, তিনিজনীৰ কাৰণে খুব ধুনীয়াকৈ হৈ যায়। আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন। পেহীয়ে ইয়াতে বৰশীও বাই থাকে এইটো পুখুৰীতে। আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ, কেনেকুৱা পালে জনাবলৈ নাপাহৰিব।